দেশৰ এক নম্বৰ নিউজ প্লেটফৰ্ম জি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি সিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱন শৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শেয়ার ফৰৱাৰ্ড আৰু সেই একমাত্ৰ এপ যত 15টা ভাষাত পাব লাইভ ভিডিঅ জি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য সত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18 অৰ News 18 app download koribolai, scan korok a QR code. Namaskar, Apuni Sai se Druto Hongbat, Mojoin Tomato Guswami. Rajozuri Hubarambuni Hobo Runoda 3.0 Asoni. Ebar had Botris Dohomic Hat Lak Notun Hitarikaria Laf Kuribo, a Notun Asoni Kubita. Brihospodi were a dinner at Harabozat Lokokawa Bobonot, a Asoni Hubarambuni Kuribo, Mukumoti Doctor Himontovisho Hormai. Novozatok or Mituk and Rakuri ZMCH of Tibro Sanchillo, Hontan John Morpis of the Siki Chok and Mito Kokona Koraklu Honda opposite Porialtor, Mongolberry ZMCH of Bortikura who said Jurabato Regoraki Prokuti, Woodbury Prokuti Goraki John Morisil, Etiputra Hontan. Kibohagor Kumarpur, Korigawat, Hotta Kando, Pitri, Dari Gopia, Hotta Kurila Putro, Roman Buranama Lugjone Putro, Dipu Borua, Hotta Kore, Protidine, Hurapan Kuri Putro, Dipu Borua, or Hunter Shristi Kuria Hissel. জৰহাট চিকিৎসা মহাবিদ্যালয়ৰ তৃতীয় মহলাৰ পৰা এজনৰ মৰণ জাম পত্নী সন্তান প্ৰখবৰ পিছতে স্বামীৰ আত্মহনন মৃত লোকজনৰ শিবহাগৰৰ ভৱেন খণ্ডিকৈ মাদাৰ এণ্ড চাইল্ড কেয়াৰ ইউনিটৰ পৰা পৰিছিল লোকজন বস্ত্ৰনগৰী খোৱালকুছিক শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচিত ক্ৰাফ্ট খিতানত শ্ৰেষ্ঠ পৰ্যটন গাঁও স্বীকৃতি পৰ্যটন মন্ত্ৰণালয়ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সদৰি কৰে এই তথ্য Borpeta Rudot, Harudia, Durgapuzaklu, Biapok Prostoti, Eberi, Hotoborko, Podarpon Kuriba, Borpeta Rud Railway Station, Durguchobe, Eber Durgucho, Porisalana Committee, Puzamont of Niman of Bier Kuriba, Terra Lukadik Toka, Mukulikura Hol, Durguchobor, Ostai Karjaloi. Tespurot, Congressor Utal Protiba, Trading Kalinkari Todonto, Dietrazon, Nariko Corporate Dabi Congressor, Trading Kalinkari Bizepi Netao, Jorito Robizu Protibari Congressor, Kunitpur Jila Congressor Vudugot Rupa and Hoi, a Protibari Karjahusi. ধুবুরীর এইচপি পেট্রোল পাম্পৰ কৰ্মচাৰী আক্ৰমণ কৰি ধন লুট তিনি দুৰ্বৃত্তৰ পেট্রোল পাম্পটোৰ পৰা 40000 টকা লুটিলে দুৰ্বৃত্তৰ দলটোৱে আঘাতপ্ৰাপ্ত লোকজনৰ এজাহাৰৰ ভিত্তিত আৰক্ষীক গ্ৰেপ্তাৰ কৰে তিনি দুৰ্বৃত্তক প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ বাবে হাজু হক ৰাজ্যবাহী 10-11 দিনলৈ ৰাজ্যত আহিব পাৰে এটা মিনি হিট ৱেভ অনাগত 4-5 দিনলৈ ৰাজ্যত পৰিব প্ৰচণ্ড গৰম অহা দেওবাৰে ৰাজ্যত গৰমে এই বছৰৰ অভিলেখ ৰচনা কৰাৰ সম্ভাৱনা 40 ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমান বতৰ বিজ্ঞান এপসমূহে দিছে এই পূৰ্বানুমান মেঘালয়ত অসমৰ টেক্সি সেৱাত পুনৰ নিষেধাজ্ঞা পুনৰ এক হল মেঘালয় পৰ্যটন টেক্সি সংগঠনসমূহ মালকি গ্ৰাউণ্ডত বিশাল সমদল বাহিৰ কৰিলে টেক্সি সংগঠনসমূহে দাবী নামানিলে এইবাৰ আমৰণ অনশনৰ হুংকাৰ দিছে মেঘালয়ৰ সংগঠনসমূহে অসম টেক্সিৰ প্ৰতি মেঘালয় চৰকাৰৰ নৰম স্থিতি প্ৰত্যাহ্বান সংগঠনসমূহৰ দেখন নিৰ্বাচনক লৈ মোদী চৰকাৰৰ বৃহৎ সিদ্ধান্ত এক দেশ এক নিৰ্বাচন প্ৰস্তাৱত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ সংসদৰ শীতকালীন অধিবেশনত উত্থাপন হ'ব এই সম্পৰ্কীয় বিধেয়ক ৰামনাথ কোবিন কমিটিৰ প্ৰতিবেদনত অনুমোদন কেন্দ্ৰৰ 14 মাৰ্চত ৰাষ্ট্ৰপতিক দাখিল কৰিছিল এক দেশ এক নিৰ্বাচনৰ প্ৰতিবেদন ধেমাজিৰ এডিআৰি কাণ্ডৰ 8 অভিযুক্তক জেললৈ প্ৰেৰণ জেললৈ ইউএন পৰীক্ষা কেন্দ্ৰৰ দায়িত্ববাহী বিষয়া বিমল মুশাহাৰী পৰ্যবেক্ষক গোপাল তামলি আৰু এলবার্ট দেউৰী পৰীক্ষা নিৰীক্ষক মনোহৰ নাজাৰী আমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰী পূৰ্বে গ্ৰেপ্তাৰ হৈছিল মূল অভিযুক্ত ভিডিঅগ্ৰাফাৰ মংগল সিং বসুমতাৰী আৰু পৰীক্ষাৰ্থী ডিজেন বৰো অক্টোবৰ মাহৰ শেষ ভাগত নাইবা নৱেম্বৰ মাহৰ আৰম্ভণিত হ'ব পাৰে ৰাজ্যৰ 5 সমষ্টিৰ উপনিৰ্বাচন চিৰাঙত ঢালিগাঁৱত বিজেপি মিত্ৰজোঁটৰ বৈঠকত অংশ লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আসুর প্রাথমিক সদস্য পদ ত্যাগ বিতর্কিত শঙ্করজ্যোতি বৰুৱাৰ পূৰ্বে সাধাৰণ সম্পাদকৰ পদৰ পৰা অব্যাহতি লৈছিল শঙ্করজ্যোতি বৰুৱাই আসুর ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ নাম ঘোষণা আসুর ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হল কাৰ্বি আংলঙৰ জনজাতীয় যুৱক সৰজুন হানছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আসুর কাৰ্যনিৰ্বাহকত অনুষ্ঠিত বৈঠকত সৰজুন হানছেক ভাৰপ্ৰাপ্ত সভাপতি নিৰ্বাচিত কৰে পৰৱৰ্তী সাধাৰণ সম্পাদকক লৈ আসু চলিছে ব্যাপক গুণাগথা আসুৰ পৰৱৰ্তী সাধাৰণ সম্পাদকৰ বাবে চৰ্চাত আছে শিবহাগৰৰ সমীৰণ ফুকনৰ নাম বিগত মৰিগাঁও অধিবেশনত সাধাৰণ সম্পাদকৰ অন্যতম দাবীদাৰ আছিল সমীৰণ ফুকন
বঙাইগাঁওর মূলাগাঁওর ভারতীয় স্টেট ব্যাংকত অঘটন গ্যাস সিলিন্ডার বিস্ফোরণ ঘটি আহত তিনজন আহত এজনের অবস্থা সংকটজনক আহত রাতুল সিনহা দীপালী সিনহা চিত্তরঞ্জন নাথ ইয়ারে আহত রাতুল সিনহা গ্যাস এজেন্সির কর্মচারী আহত আন দুগৰাকী ব্যাংক কর্মচারী মহানগরী জাইকার কাম চলি থাকার সময়তে ভয়ঙ্কর ঘটনা জ্যোতিকুশির সার্ভেত তিনটা এলপিজি সিলিন্ডার বিস্ফোরণ জাইকার পাইপ ওয়েল্ডিং করে থাকতেই এই অঘটন এখন ডিআই বাহনত লৈ আনিছিল ওয়েল্ডিং মেশিন সিলিন্ডার বিস্ফোরণের ফলত ভয়ঙ্কর অগ্নিকাণ্ড গুৱাহাটী ৰাজ্যনগৰত ভয়ংকৰ অগ্নিকাণ্ডত জুইত আঠৰ পৰা দহটা ঘৰ জ্বলি ভস্মীভূত দহ মিনিটতে ভস্মীভূত আটাইকেইটা ঘৰ জুইত জ্বলি ভস্মীভূত মছজিদৰ বহু সামগ্ৰী অগ্নিকাণ্ডত চাৰিটা চিলিণ্ডাৰ বিস্ফোৰণ সোণৰ অলংকাৰ নথি পত্ৰ সকলো জুইত যাহ যায় দুখন ই ৰিক্সা এখন মটৰচালিত ৰিক্সাও ভস্মীভূত গুৱাহাটীৰ ৰিহাবাৰীৰ আৰ্যনগৰৰ পিছত শ্ৰীনগৰতো ভয়ংকৰ অগ্নিকাণ্ড এখন ফাষ্টফুডৰ দোকানৰ পৰা জুইৰ সূত্ৰপাত জুইত ভস্মীভূত প্ৰায় বিশটা পৰিয়ালৰ ঘৰ অগ্নিকাণ্ডত দহটা চিলিণ্ডাৰ বিস্ফোৰণ ঘটি জুয়ে ভয়ানক ৰূপ ধাৰণ কৰে কাছাৰ জিলাৰ ঢলাইৰ দেৱীপুৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত এখন দোকানসহ ভস্মীভূত এটা বাসগৃহ দোকানত জ্বলোৱা ধূপকাঠিৰ পৰা সূত্ৰপাত ঘটে জুইত অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই জুইত যাহ যায় কেইবা লাখ টকাৰ সা সম্পত্তি পূজাই শিক্ষয়িত্রী ধর্ষণ হত্যাকাণ্ডের অভিযুক্তক পুনৰ গ্রেপ্তার এইবার ড্রাগস সরবরাহর অভিযোগত গ্রেপ্তার মইনুল হক যমুনামুখর কহরা গাঁৱৰ পৰা নিষিদ্ধ ড্রাগসহ গ্রেপ্তার মইনুল হকক মইনুলৰ কবলৰ পৰা উদ্ধার করে সন্দেহজনক হেরোইন ভর্তি এটা সাবোনৰ বাকচ সোনাপুৰত পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান কচুতলীত ম্যাদী পত্তা থকা পৰিয়ালক উচ্ছেদ ইতিমধ্যে চৰকাৰে প্ৰকাশ কৰিছিল উচ্ছেদৰ জাননী জাৰি কৰা পৰিয়ালৰ ঘৰত প্ৰশাসনে ৰঙা দাগ দি চিহ্নিত কৰি সেই স্থান ত্যাগ কৰাৰ বাবে বান্ধি দিছিল তিনিদিনৰ সময়সীমা জাননীৰ পাছতে ইতিমধ্যে অধিকাংশ পৰিয়ালে ত্যাগ কৰিছে কচুতলী উচ্ছেদৰ পাছত নিমামা সোনাপুৰৰ কচুতলী বিগত সাত দিনে বন্ধ কচুতলী প্ৰাথমিক বিদ্যালয় উচ্ছেদ অভিযানৰ পাছত বিদ্যালয়লৈ অহা নাই কোনো ছাত্ৰ-ছাত্ৰী দুশ সাতাইশগৰাকী ছাত্ৰ-ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰিছিল বিদ্যালয়খনত ছয়গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে বিদ্যালয়খনত আৰ্যনগৰৰ গোপীনাথ নগৰত সংঘটিত হয় অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই এহাল স্বামী স্ত্ৰীৰ কাজিয়াৰ পৰিণতিত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ধুবুরী আরক্ষীর জালত ধুবুরী চিকিৎসা মহাবিদ্যালয়ের কর্মচারী ধৃত কর্মচারীজন হাবিবুল হাসান আলম আয়ুষ্মান ভারত কার্ডর কেলেঙ্কারির অভিযোগত আরক্ষীয়ে করায়ত্ত করেছে হাবিবুল হাসান আলমক ধনৰ বিনিময়ত আয়ুষ্মান ভারত কার্ড নথকা লোককো ধৃত হাবিবুলে দিছিল সুবিধা অন্য লোকের আয়ুষ্মান কার্ড অন্য লোকের ক্ষেত্রে ব্যবহার করার অভিযোগ হাবিবুলের বিরুদ্ধে ধুবুরী চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষের অভিযোগের ভিত্তিত ধুবুরী আরক্ষী আটক করে হাবিবুলক ধৃত হাবিবুলের ঘর ধুবুরীর ঝগড়াপাড়াত নলবাৰীৰ বাসুদেৱৰ ভৰালেই তোলাত নৃশংস হত্যাকাণ্ড পাহান পুত্ৰই হত্যা কৰিলে পিতৃক পিতৃ নৃপেন্দ্ৰ বৰ্মনক চুৰিৰে হানি খুচি হত্যা কৰিলে পুত্ৰই হত্যাকাৰী পুত্ৰ নাৰায়ণ বৰ্মন ওৰফে নাৰদক গ্ৰেপ্তাৰ আৰক্ষীৰ নিচাসক্ত পুত্ৰৰ অত্যাচাৰত আতংকিত হৈ আত্মৰক্ষাৰ বাবে কন্যাৰ ঘৰত আশ্ৰয় লৈছিল লোকজনে কিন্তু ভগ্নীৰ ঘৰতে নিষ্ঠুৰ পুত্ৰই হানি খুচি প্ৰাণ ললে পিতৃৰ হত্যাকাণ্ডৰ পাছতে বিফল ঘাতকৰ পলায়নৰ চেষ্টা নলবাৰী আৰক্ষীৰ এটা দলে খেদি খেদি গ্ৰেপ্তাৰ কৰে ঘাতকক মৰাণত জঘন্য ঘটনা এগৰাকী দহ বছৰীয়া নাবালিকাক যৌন নিৰ্যাতন চলাই আৰক্ষীৰ জালত পৰিল এটা লম্পট মৰাণৰ দুই নম্বৰ সৰুপথাৰৰ মল্লিক আলী নামৰ লম্পটটোৱে সংঘটিত কৰে এই জঘন্য ঘটনা কিয়কত নৈশ বাছত মৃতদেহ উদ্ধাৰ অৰুণাচলৰ ৰয়িঙৰ পৰা গুৱাহাটী অভিমুখী নৈশ বাছত উদ্ধাৰ মৃতদেহ বাছখনত উদ্ধাৰ হোৱা মৃত যুৱকজন ৰয়িঙতে বাছখনত উঠিছিল মৃত যুৱকজন বাক্সা জিলাৰ তামোলপুৰৰ বিয়াৰাম বড়ো আৰক্ষীৰ তথ্যমতে জণ্ডিছত আক্ৰান্ত আছিল যুৱকজন নলবাৰীত প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে মাতৃকন্যাক চোকা অস্ত্ৰেৰে আক্ৰমণ যুৱকৰ নলবাৰীৰ মুকালমুৱাৰ খলিহাপাৰাত সংঘটিত হৈছে এই ঘটনা জি এম চি এইচত চিকিৎসাধীন আহত মাতৃকন্যা সুৰজিৎ বৰ্মন নামৰ যুৱকজনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ বিধ্বস্ত হৈ পৰিছে মহানগৰীৰ প্ৰায়বোৰ বাট পথ কৃত্ৰিম বান বৰষুণৰ ফলত জৰাজীৰ্ণ হৈছে গুৱাহাটীৰ মূল পথৰ লগতে অলি গলি বিশেষকৈ পানী গেছ পৰিবাহী পাইপ বহোৱাৰ নামত নিতৌ পথত খন্দা গাঁতৰ ফলত বিধ্বস্ত হৈ পৰিছে পথসমূহ বিগত দুবছৰে মেৰামতি সম্পূৰ্ণ নহ'ল গণেশগুৰিৰ পৰা জি এম চি এইচ সংযোগী পথ দক্ষিণ কামৰূপৰ ৰামপুৰত পথ দুৰ্ঘটনাত দুখন যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ গুৱাহাটী অভিমুখী আৰু গোৱালপাৰা অভিমুখী যাত্ৰীবাহী বাছ দুখনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত প্ৰায়গৰাকী যাত্ৰী আহতসকলৰ ভিতৰত দুজনৰ অৱস্থা সংকটজনক জবকাৰ ডিফু বাইপাছত পথ দুৰ্ঘটনা দুৰ্ঘটনাত এজন বাইক আৰোহীৰ থিতাতে মৃত্যু এখন তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰে জবকা আৰক্ষীয়ে উদ্ধাৰ কৰে বাইক আৰোহীজনৰ মৃতদেহ পল্লৱ বুলি লিখা আছিল বাইকখনৰ সমুখভাগত
নুমলীগড়ৰ মৰঙি চাহ বাগিচাত উত্তাল প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদলৈ ওলাই আহিল শ শ চাহ শ্ৰমিক ড্ৰাগছ আসক্ত যুৱকক লৈ চাবুৱাত উত্তপ্ত পৰিস্থিতি ক্ষুব্ধ ৰাইজে আবদ্ধ কৰিলে আৰক্ষীৰ বাহন ড্ৰাগছ সৰবৰাহকাৰীক ধনৰ বিনিময়ত পূৰ্বে আৰক্ষীয়ে এৰি দিয়াৰ অভিযোগ চাবুৱাৰ ৰজাবাৰী গাঁৱলৈ ড্ৰাগছ ক্ৰয় কৰিবলৈ অহাৰ সময়তে ৰাইজে আটক কৰে এজন যুৱকক বৰপেটাৰ কাৱৈমাৰীত ভূমিকেন্দ্ৰিক সংঘাত এডোখৰ ভূমিক কেন্দ্ৰ কৰি দুটা পৰিয়ালৰ মাজত ভয়ংকৰ মাৰপিটৰ ঘটনা মাৰপিটত দুয়োটা ফৈদৰ কেইবাজনো লোক আহত ঘটনা সন্দৰ্ভত সৰ্থেবাৰী থানাত দাখিল হোৱা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত শিৱসাগৰৰ মাজুমেলিয়া গাঁৱত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত যুৱকজন দীপাংকৰ বৰুৱা ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ যুৱকজনৰ মৃতদেহ যুৱকজনক হত্যা কৰাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে গুৱাহাটী মহানগৰীত আৰক্ষীৰ জালত দুই কুখ্যাত গাড়ী চোৰ ধৃত চোৰ দুটা আলতাফুদ্দিন লস্কৰ আৰু তাইমুৰ হুছেইন মেঘালয় আৰক্ষীৰ সহযোগত নুনমাটি আৰক্ষীক গ্ৰেপ্তাৰ কৰে দুয়োকে চোৰ দুটাৰ পৰা উদ্ধাৰ দুখন চুৰি বাইক বশিষ্ঠ আৰক্ষীৰ বৰপেটাত অভিযানত গ্ৰেপ্তাৰ মষ্ট ৱান্টেড গাড়ী চোৰ পুপুল আলীৰ পৰা আৰক্ষীয়ে জব্দ কৰে এখন চুৰি বাইক কুখ্যাত চোৰটোৰ পৰা জব্দ মোবাইল ফোনৰ লগতে সোণৰ আ অলংকাৰ মৰিগাঁৱৰ হাবি বৰঙাবাৰীৰ বৰিগাঁৱত গাহৰি পালন কৰি এঘৰীয়া হ'ল এটা পৰিয়ালটোৱে অনুষ্ঠিত কৰা বিশ্বকৰ্মা পূজাটো অংশগ্ৰহণ নকৰিলে গাঁওবাসীৰ সিদ্ধান্তত উপায়হীন হৈ পৰিছে গাহৰি পালনেৰে স্বাৱলম্বনৰ পথ বাছি লোৱা পৰিয়ালটো বিগত 20 দিন ধৰি সন্ধান নাই কামপুৰৰ দেৱ নাৰিকলিৰ এজন যুৱকৰ 28 আগষ্টৰ পৰা সন্ধান নাই দিব্যজ্যোতি হাজৰিকা নামৰ যুৱকজনৰ 28 আগষ্টত ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ ড্ৰাগছৰ প্ৰচলনক লৈ কঠোৰ নগাঁও আৰক্ষী কলিয়াবৰত ড্ৰাগছ বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ জালত পৰে ড্ৰাগছ সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰী ছেইফ আলী খান অসম নাগালেণ্ড সীমান্তৰ ডি ছেক্টৰত স্থিতাৱস্থা উলংঘন নগা ছাত্ৰ সংগঠনৰ অসম নাগালেণ্ড সীমান্তৰ মেৰাপানী ডি ছেক্টৰৰ সৰুপানীত স্থিতাৱস্থা উলংঘন কৰি নগা ছাত্ৰ সংগঠনে সৰুপানীত লিফি বস্তিলৈ যোৱা পথত অবৈধভাৱে গেট নিৰ্মাণ কৰাক লৈ প্ৰতিক্ৰিয়া দক্ষিণ শালমাৰা মানকচৰ জিলাৰ গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ সীমা নিৰ্ধাৰণৰ খচৰা প্ৰকাশ খচৰা অনুসৰি জিলাখনৰ মুঠ 35খন গাঁও পঞ্চায়তৰ 2খন গাঁও পঞ্চায়তৰহে সীমাৰ সাল সলনি হৈছে জিলাখনত পূৰ্বৰ 3টাৰ পৰিৱৰ্তে থাকিব 2টা উন্নয়ন খণ্ড গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ সীমা নিৰ্ধাৰণৰ খচৰা সন্দৰ্ভত ধুবুৰী জিলা আয়ুক্তৰ প্ৰতিক্ৰিয়া 27 ছেপ্টেম্বৰত প্ৰকাশ পাব অধিসূচনা 18-20 ছেপ্টেম্বৰৰ ভিতৰত ৰাইজ আৰু দল সংগঠনে দাখিল কৰিব পাৰিব অভিযোগ শোণিতপুৰ জিলাত প্ৰকাশ পালে পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ খচৰা তেজপুৰত এক সংবাদমেল অনুষ্ঠিত কৰি এই কথা সদৰি কৰে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই হোজাই মুৰাঝাৰ কুৰুংগাতলি গাঁৱত স্মাৰ্ট মিটাৰ সলনি নামত প্ৰবঞ্চনা জাল বিদ্যুৎ বিভাগে স্থাপন কৰা স্মাৰ্ট মিটাৰ খুলি মেনুৱেল মিটাৰ স্থাপন কৰি বিদ্যুৎ সংযোগ দিয়াৰ অভিযোগত গ্ৰেপ্তাৰ এজন যুৱকক ধৃত যুৱকজনৰ কবলৰ পৰা 6টাকৈ মেনুৱেল বিদ্যুৎ মিটাৰ উদ্ধাৰ কৰি জব্দ কৰে আৰক্ষীয়ে মুৰাঝাৰৰ কুৰুংগাতলি গাঁৱত বহুকেইজন লোকৰ ঘৰত থকা স্মাৰ্ট মিটাৰ খুলি মেনুৱেল মিটাৰ সংযোগ কৰিছিল যুৱকজনে নগাঁৱৰ বাসগৃহত শিল্পী দিগেন মহন্তলৈ শেষ শ্ৰদ্ধাঞ্জলি গুণমুগ্ধৰ গুৱাহাটীৰ পৰা নগাঁৱৰ বাসভৱনলৈ নিয়া হ'ল দিগেন মহন্তৰ নশ্বৰ দেহ মঙলবাৰী নিশা প্ৰায় 8 বজাত শেষ নিশ্বাস ত্যাগ কৰিছিল গণশিল্পী খগেন মহন্তৰ কনিষ্ঠ ভাতৃ দিগেন মহন্তই প্ৰয়াত শিল্পী দিগেন মহন্তৰ শপত ৰাখিলে পত্নীয়ে মৃত্যু পৰ্যন্ত শিল্পীগৰাকীৰ পত্নীয়ে ৰাখিব কপালৰ ৰঙা ফোট পত্নীক কপালৰ ৰঙা ফোট নমচিবলৈ শপত খুৱাইছিল শিল্পীগৰাকীয়ে জবকাৰ ডিফু ৰোডৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা তেলৰ টেংকাৰৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ ঘটনাত বিস্তৰ ক্ষতি হয় বাহনখনৰ ঘটনাৰ পাছতে ৰাষ্ট্ৰীয় ঘাইপথটোৰে বহু সময় ব্যাহত হৈ পৰে যাতায়াত বিগত 3 মাহৰ পৰা বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত দবকা চহৰবাসী 3 মাহে বিকল হৈ আছে 9 কোটি টকীয়া গ্ৰেটাৰ দবকা জোন 1 নম্বৰ পানী যোগান প্ৰকল্প খাল বিল নৈৰ অপৰিষ্কাৰ পানীৰে দৈনন্দিন জীৱন অতিবাহিত কৰিছে প্ৰায় 5 সহস্ৰাধিক লোকে বাক্সাৰ খেতিপথাৰত নাই জলসিঞ্চনৰ সুব্যৱস্থা বৰষুণৰ পানীৰ ওপৰত নিৰ্ভৰ কৰিয়েই কৃষকসকলে বছৰ বছৰ ধৰি খেতি কৰি আহিছে বৰষুণৰ অভাৱত খেতিপথাৰত মেলিছে চিৰাল পাত খৰাং পৰিস্থিতিৰ কবলত বাক্সা জিলাৰ জালাহ ৰাজচক্ৰৰ অন্তৰ্গত পুঁজি দেউৰৰ কৃষক চৰকাৰী আদেশ পালন নকৰে ৰঙিয়াৰ জৱাহৰলাল নেহৰু শিশু বিদ্যালয়ৰ সহকাৰী শিক্ষকে বদলি নিৰ্দেশৰ পাছতো বিদ্যালয় এৰা নাই সহকাৰী শিক্ষক বাহাৰুল ইছলামে বদলি নিৰ্দেশনা স্থগিত কৰাৰ বাবে একাংশ অভিভাৱকক প্ৰতিবাদত নমালে শিক্ষক বাহাৰুলে গহপুৰৰ ৰাঙলীয়া পঞ্চায়তৰ বালিজান ফৰেষ্টবাসীৰ দুৰ্দশা আজিও ভগ্ন বাঁহৰ দলঙেৰে যাতায়াত অঞ্চলটোৰ ৰাইজৰ স্বাধীনতাৰ অমৃত কালতো উন্নয়নে ঢুকি পোৱা নাই ৰাঙলীয়া পঞ্চায়তক চৰকাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ
অসম চুক্তির 5 নম্বর আর 6 নম্বর দফা রূপায়ণ সন্দর্ভত সরকারের বিরুদ্ধে সরব কংগ্রেস। কা বলবৎ হওয়ার দিনে চুক্তির 5 নম্বর দফাক উলঙ্ঘা করা হয়েছিল বলে মন্তব্য কংগ্রেসের। বিপ্লব শর্মা আয়োগে দাখিল করা প্রতিবেদনের শেহতীয়া স্থিতিক লো সরকারক তুলা ধুনা কংগ্রেসের। বিপ্লব শর্মার প্রতিবেদনের 57টা পরামর্শ সন্দর্ভত কেবিনেটে গ্রহণ করা সিদ্ধান্তক লো প্রতিক্রিয়া কংগ্রেসের। প্রতিবেদনত দিয়া 67টার 10টা পরামর্শ গ্রহণ নকরিলে বিজেপি সরকারে রাজনীতি করার অভিযোগ কংগ্রেসের। জনজাতিকরণ সন্দর্ভত সরকারক সমালোচনা কংগ্রেসের। হিতেশ্বর শইকীয়া আর তরুণ গগৈর দিনতে জনজাতির বাবে কাম করা হয়েছিল বলে মন্তব্য বিরোধী দলপতি দেবব্রত শইকীয়ার। কংগ্রেস সরকারের দিনতে মিসিং তিওয়া জনগোষ্ঠীয় স্বায়ত্তশাসিত পরিষদের মর্যাদা দিয়া হয়েছিল বলে মন্তব্য শইকীয়ার। কংগ্রেসের বিরুদ্ধে সরব বিজেপি। কংগ্রেসে খিলঞ্জিয়া বিরোধী স্থিতি লওয়ার অভিযোগ বিজেপির। কচুতলীর উচ্ছেদের জড়িয়ে মুখ্যমন্ত্রী খিলঞ্জিয়া জনজাতীয় লোকক সুরক্ষার ব্যবস্থা করেছে বলে দাবি। রঙালী বিহুর পূর্বে কার্যকরী হব বিপ্লব শর্মা আয়োগের প্রতিবেদনত প্রকাশ করা 57টা পরামর্শ। সিডলি বিধানসভা সমষ্টির উপনির্বাচনক তৎপর বিজেপি মিত্রজোট। চিরাং জেলার ঢালিগাঁওত বিজেপি, ইউপিপিএল আর অগপর মাজত গুরুত্বপূর্ণ বৈঠক। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত রুদ্ধদ্বার বৈঠক। বিহালির উপনির্বাচনক তৎপর বিজেপি। সমষ্টিটোত নির্বাচনী তৎপরতা অব্যাহত রাখিছে মন্ত্রী পীযূষ হাজরিকায়। ইতিমধ্যে 3বার সমষ্টিটোর দলীয় নেতাকর্মীরে বৈঠকত মিলিত হয়েছে মন্ত্রীগী। 2 অক্টোবরের সমষ্টিটোত হাতে কামে লাগিব সাংসদ রঞ্জিত দত্ত। কংগ্রেসের গহপুর পুনরুদ্ধার অভিযান। গহপুরত কংগ্রেসের বিশাল যোগদান সভা। যোগদান সভাত অংশগ্রহণ করে রিপুণ বরাই। কেইবাটাও দলের নেতাকর্মী আর বহু সংখ্যক লোকের যোগদান কংগ্রেসত। বিজেপির বিরুদ্ধে ভয় ভাবুকিরে সদস্য ভর্তির অভিযোগ। দলীয় সদস্য নহলে সরকারি আসনি সুবিধা কর্তনের ভাবুকি প্রদানের অভিযোগ। বিজেপির বিরুদ্ধে এই গুরুতর অভিযোগ তুলিলে বিরোধী দলপতি দেবব্রত শইকীয়ায়। ইউপিপিএল আর বিপিএফর মিত্রতা হলে যোগাত্মক হব বিজেপি দলে তেনে পদক্ষেপক আদরণি জানায় বলে মন্তব্য মুখ্যমন্ত্রীর। বিজেপিয়ে বড় জনগোষ্ঠীর মাজত সংঘাত নিবিচারে বলেও তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী ডক্টর শর্মার। গোসাইগাঁওর কাশিয়াবাড়ীস্থিত আর্নাই খেলপথারত বিপিএফর বৃহৎ যোগদান সভা। অন্য কেইবাটাও দলের 4 সহস্রাধিক লোকের যোগদান বিপিএফত। যোগদান সভাত উপস্থিত বিপিএফ প্রধান ভাগ্রামা মহিলারী। অভিভাবক মন্ত্রীরূপে প্রথমবার মাজুলীত উপস্থিত ডক্টর রণোজ পেগু। বিজেপির মাজুলীর কার্যালয়ত অরুণোদয় 3.0 আসনি রূপায়ণের সন্দর্ভত মত বিনিময় মন্ত্রীজনের। জেলাখনত বিজেপির নেতাকর্মীক 45,000 সদস্য ভর্তির টার্গেট বান্ধি দিলে মন্ত্রী রণোজ পেগুয়ে। গোয়ালপাড়াত কংগ্রেসের উত্তাল প্রতিবাদ। বিজেপির বিধায়ক তারবিন্দর সিং মারুয়ার প্রতিমূর্তি দাহ করে প্রতিবাদ সাব্যস্ত কংগ্রেসের। কংগ্রেস নেতা রাহুল গান্ধীক লৈ বিজেপির বিধায়কজনে করা মন্তব্যক লৈ ক্ষোভ কংগ্রেসের। মহানগরীত বিজেপির বিরুদ্ধে প্রতিবাদমুখর কংগ্রেস। রাহুল গান্ধীক হত্যার ভাবুকি দিয়া কার্য গরিহনা প্রতিবাদকারী। পশ্চিম ইম্ফলের সাংগাই প্রোড বোমা বিস্ফোরণ। বোমা বিস্ফোরণত ক্ষতিগ্রস্ত 3টা ঘর। সৌভাগ্যক্রমে বিস্ফোরণত হতাহত হওয়া নাই কোনো লোক। লেবাননত পেজার বোমার বিস্ফোরণের পিছতে বিশ্বজুড়ে সৃষ্টি হয়েছে চাঞ্চল্যর। একেলগে ফুটিল 3,000-এরও অধিক পেজার ডিভাইস। 11 জনের মৃত্যু, 3,000-এরও অধিক আহত। লেবাননের বিভিন্ন প্রান্তত একেলগে বিস্ফোরিত হয়েছিল প্রায় 1,000টা পেজার। ইটোর পিছত সিটো পেজার বিস্ফোরণের পিছতে আতঙ্কিত হয়ে পড়ে লেবাননবাসী। ধারাবাহিক পেজার বিস্ফোরণের আড়ত ইসরায়েলের হাত থাকার অভিযোগ হিজবুল্লার। হিজবুল্লাই ব্যবহার করা পেজার টেম্পারিং করে ইসরায়েলে বিস্ফোরণ ঘটাইছে। হিজবুল্লাই দাবি করা মতে ইসরায়েলের চোরাংচোৱা মুসাদে এই পেজারসমূহত ক্ষুদ্র বোর্ড স্থাপন করেছে। ভয়াবহ ইন্ধন সংকটত ভুগিছে মিজোরাম। রাষ্ট্রীয় ঘাইপথের দুরবস্থার চলাচল করবা নাই পেট্রোল পরিবাহী ট্যাঙ্কার। শিলচরের মিজোরাম যাওয়া একমাত্র পথটোর ট্যাঙ্কারে পেট্রোল নিয়া হয়। ইতিমধ্যে এই বোকাময় পথটোর মাজত আবদ্ধ হয়ে পড়েছে দুখনকৈ তেল পরিবাহী ট্যাঙ্কার। পথটোত সঠিকভাবে মেরামতি নকরার বাবে মরণত হরণ দিয়ে চুবুরিয়া রাজ্যখনলৈ তেল সরবরাহ করবলগা হয় ট্রাক চালকসকলে। পথর দুরবস্থার বাবে তেল ট্যাঙ্কারের চালকসকলে সাময়িকভাবে যাতায়াত বন্ধ করে অবস্থান ধর্মঘট করে। মিজোরাম অয়েল ট্যাঙ্কার চালক সন্থা আর মিজোরামের পেট্রোলিয়াম উদ্যোগী আর পরিবহন সংঘয় এই ধর্মঘটের কার্যসূচীর অংশগ্রহণ করে। জম্মু কাশ্মীর বিধানসভা নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণ সম্পন্ন। বুধবারে পুয়া 7 বজার রাজ্যখনের 7 জেলার 24টা সমষ্টিত অনুষ্ঠিত হয় ভোটগ্রহণ। প্রথম পর্যায়ের ভোটযুদ্ধত নির্ণয় হল 219 জন প্রার্থীর ভাগ্য। প্রথম পর্যায়ের ভোটারের সংখ্যা 23,27,000 ভোটার। 3টা পর্যায়ত সম্পন্ন হব জম্মু কাশ্মীরের বিধানসভা নির্বাচন। 25 সেপ্টেম্বরত দ্বিতীয় আর 1 অক্টোবরত অনুষ্ঠিত হব তৃতীয় পর্যায়ের ভোটগ্রহণ। জম্মু কাশ্মীরের প্রথম পর্যায়ের ভোটযুদ্ধত অবতীর্ণ কেইবাগী রাজনৈতিক রথী মহারথী।
কুলগ্রাম সমষ্টিৰ পৰা চিপিআইএমৰ নেতা এম ৱাই তাৰগামীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে। অনন্তনাগ সমষ্টিৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয় কংগ্ৰেছৰ বীৰজাদা ছাইদ আৰু ডি এইচ বোৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনা জম্মু কাশ্মীৰৰ ভোটাৰসকললৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শুভেচ্ছা। পশ্চিম গুৱাহাটীৰ ৰাণীৰ বাহুপাৰাত যাতায়াতত ৰাজ্যক দুৰ্দশা। ৰাণীৰ মাজেৰে যোৱা গড়কাপ্তানী পথত বছৰ বছৰ ধৰি বিপদসংকুল অৱস্থাত আছে কাঠৰ দলং। তেজপুৰত জ্যেষ্ঠ নাগৰিকৰ সাংস্কৃতিক সমাৰোহ। অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ৰ উদ্যোগত অসম জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদ আৰু অসম জ্যেষ্ঠ নাগৰিক সন্মিলনৰ সহযোগত এই সমাৰোহ। যন্ত্ৰণাৰ মাজতো সন্তানৰ মহত আবদ্ধ এগৰাকী পিতৃ দুৰ্বিষহ জীৱন যাপন কৰিছে হাজোৰ। দলৈতোলা গাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তাজনুৰ আলীয়ে লোকজনৰ পাঁচগৰাকী সন্তানৰ চাৰিগৰাকীয়ে হেৰুৱাইছে দৃষ্টিশক্তি। সমাজকৰ্মী গোপাল বৰালৈ জাজৰিবাসীৰ স্বীকৃতি। জীৱনকালতে সমাজকৰ্মী গোপাল বৰা নামত নামাকৰণ কৰা হ'ল পথ। ঢলপুৰীয়া গড়কাপ্তানী পথৰ পৰা ন ঢলপুৰীয়া হৈ বেলতলা সংযোগী পথটো সমাজকৰ্মীজনৰ নামত আনুষ্ঠানিকভাৱে মুকলি কৰে ৰাইজে। ভাৰত ভূটান সীমান্তৰ বাদলাপাৰা চাহ বাগিচাত শক্তি বিভাগৰ আজবকাণ্ড। গছ, বাঁহৰ খুঁটা, লোড পাইপেৰে গ্ৰাহকক দিছে বিদ্যুৎ সংযোগ। যিকোনো মুহূৰ্তত ভয়ংকৰ অঘটনৰ আশংকাত অঞ্চলবাসী। মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ শুক্ৰেশ্বৰ ঘাটত কদৰ্যময় পৰিৱেশ। মল মূত্ৰ আৱৰ্জনাৰে ডাম্পিং গ্ৰাউণ্ডত পৰিণত হৈছে সমগ্ৰ অঞ্চলটো। কোটি কোটি টকা ব্যয় কৰাৰ পাছতো জি এম ডিয়ে কৰ্তৃপক্ষই নিৰ্মাণ কৰিব পৰা নাই ৰাজহুৱা শৌচালয়। দৰঙৰ ঐতিহাসিক খতৰা সত্ৰত পাচেটি মহোৎসৱ পাঁচদিনীয়া কাৰ্যসূচীৰে পালন কৰা হয়। 456 সংখ্যক পাচেটি মহোৎসৱ। যোৰহাট বিধানসভা সমষ্টিত পঞ্চায়তৰ পুনৰ নিৰ্ধাৰণ পিছত মুঠ গাঁও পঞ্চায়তৰ সংখ্যা হ'ল 12। ইয়াৰে 10 গাঁও পঞ্চায়ত আৰু ৱাৰ্ডৰ ক্ষেত্ৰত ঘটিছে ব্যাপক সাল সলনি। বিটিআৰত যাতায়াতত দুৰ্ভোগ ৰাইজৰ। আজিও নলা নৈৰ ওপৰত নিৰ্মাণ হ'ল দলং। প্ৰায় 4 বছৰ পূৰ্বে ননৈ চেৰফাং পৰিষদীয় সমষ্টিৰ অন্তৰ্গত টেংকী বস্তিৰ পৰা ঘোপা বস্তিলৈ যোৱা পথত নালা নৈৰ কালভাৰ্ট উটুৱাই নিছিল বানে। বাক্সাত জ্যেষ্ঠ নাগৰিকসকলৰ মাজত সংগীত প্ৰতিযোগিতা। অসম চৰকাৰৰ উদ্যোগত এদিনীয়া কাৰ্যসূচীৰে বাক্সাৰ গাৰামদেউত হাতী উদ্ধ জ্যেষ্ঠ নাগৰিকসকলৰ মাজত অনুষ্ঠিত হয় এই প্ৰতিযোগিতা। গৌৰৱোজ্জ্বল 25 বছৰ গৰকিলে ঢেকীয়াজুলিৰ বাৰ্মা ফুড প্ৰডাক্ট উদ্যোগে 100% থলুৱা 2500 শ্ৰমিকক চৰকাৰী সংস্থাপিত হৈ ঢেকীয়াজুলিৰ বাৰ্মা ফুড প্ৰডাক্ট উদ্যোগত উদ্যোগটোৰ গৌৰৱোজ্জ্বল 25 বছৰ উপলক্ষে ৰূপায়িত হয় বৰ্ণিল কাৰ্যসূচী। শিৱসাগৰ নগৰৰ যুৱদল প্ৰেক্ষাগৃহত বিশেষ অনুষ্ঠান। হাতী উদ্ধাৰ পুৰুষ মহিলাই পৰিৱেশন কৰিলে জ্যোতি বিষ্ণু আৰু ভূপেন দাৰ গীত। তেজপুৰৰ নগৰীয়া জীৱিকা কেন্দ্ৰত প্ৰায় এমাহজোৰা বাঁহ শিল্প প্ৰশিক্ষণৰ সামৰণি। প্ৰশিক্ষণত 50 গৰাকী প্ৰশিক্ষাৰ্থী অংশগ্ৰহণ কৰাৰ লগতে তেওঁলোকৰ হাতৰ পৰশত প্ৰাণ পায় বাঁহেৰে নিৰ্মিত একাধিক সামগ্ৰী। মহানগৰীত 10 বছৰতো সম্পূৰ্ণ নহ'ল পৰ্যটন বিভাগৰ অতিথিশালা। মহানগৰীৰ খাৰঘুলী সোমদেউ পাহাৰত 90 লাখ টকা ব্যয় সাপেক্ষে আৰম্ভ কৰা হৈছিল প্ৰকল্পটোৰ নিৰ্মাণৰ কাম। দেশৰ ভিন্ন প্ৰান্তৰ পবিত্ৰ স্থান দৰ্শনৰ উদ্দেশ্যে কলিয়াবৰৰ পৰা যাত্ৰা আৰম্ভ কৰিলে এদল তীৰ্থযাত্ৰীয়ে। এখন বিশেষ বাছেৰে নগাঁৱৰ লগতে কলিয়াবৰৰ 40 গৰাকী পুৰুষ মহিলাই আৰম্ভ কৰে 15-দিনীয়া তীৰ্থযাত্ৰা। আৰম্ভ হ'ল শাৰদীয় বতৰ। ধৰাৰ বুকুলৈ পুনৰ সংগোপনে আহিছে শৰৎ। অনন্য হৈ পৰিছে প্ৰকৃতিৰ বুকু, ফুলিছে শেৱালি বহুৱা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে দেৱী দুৰ্গাক আদৰাৰ প্ৰস্তুতি। মিচিং স্বায়ত্তশাসিত পৰিষদৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ প্ৰতিক্ৰিয়া। মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চায়েঙীয়া আৰু অধ্যক্ষ সুনীল কুমাৰ পেগুৰ স্বায়ত্ত পৰিষদত লিখিত প্ৰস্তাৱ অবিহনে এখনো অনামিচিং গাঁও অন্তৰ্ভুক্ত হোৱা নাই বুলি দাবী কৰে মুখ্য কাৰ্যবাহী সদস্যজনে। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।